নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আছাম চেনেললৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। চাওক, আজিৰ নিয়োগ বাতৰিটো আহিছে ডিষ্ট্ৰিক্ট লেভেল লিগেল ছাৰ্ভিচ অথৰিটি ওদালগুৰি ফালৰ পৰা। বলক আমি ইয়াৰ পদ আৰু অন্যান্যবিলাক বিতংভাৱে চাই লওঁ। বলক চাওক, ইয়াত পদৰ নাম হৈছে ফ্ৰণ্ট অফিচ কোঅৰ্ডিনেটৰ আৰু এই পদটি কণ্ট্ৰেকচুৱেল হয় আৰু এই পদ ইয়াত পদৰ সংখ্যা হৈছে এটা আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন BA BSc বা BCom পাছ হ'ব লাগিব আৰু লগতে কেণ্ডিডেটজনৰ ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা কোৰ্চ থাকিব লাগিব আৰু কেণ্ডিডেটজনে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি MS অফিচ ইণ্টাৰনেট এইবিলাক ভালদৰে জানিব লাগিব। আৰু চাওক, ছিলেকশ্যন ক্ৰাইটেৰিয়া বাছনি প্ৰক্ৰিয়া ৱাক ইন ইণ্টাৰভিউৰ দ্বাৰা এই পদটোৰ কাৰণে বাছনি কৰা হ'ব আৰু দৰমহা এই পদটিৰ দৰমহা হৈছে 20,000 টকা পাৰ মন্থ। আৰু চাওক, কেণ্ডিডেটজনৰ এটা ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড থাকিব লাগিব আৰু সেই এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰটো এপ্লিকেশ্যনত মেনশ্যন কৰিব লাগিব। আৰু চাওক, যিসকল কেণ্ডিডেট অলৰেডি ছাৰ্ভিচত আছে তেওঁলোকেও এই পদটিৰ কাৰণে যদি ইচ্ছা কৰে তেওঁলোকেও আবেদন কৰিব পাৰিব। আৰু চাওক, বয়স এই পদটিৰ কাৰণে বয়স বিচাৰিছে কেণ্ডিডেটজন 18 বছৰ বয়সৰ পৰা 43 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু চাওক, কেণ্ডিডেটজনে বেচিক কম্পিউটাৰ এপ্লিকেশ্যন MS অফিচ ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট আৰু DTP ইংলিছ আছামিজ এইবিলাক তেওঁ ভালদৰে জানিব লাগিব। আৰু চাওক, আপুনি আবেদনৰ লগত এছ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট আৰু ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আৰু আপোনাৰ ডিপ্ল'মা চাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশ্যনৰ আৰু লগতে শেহতীয়া 3 কপি পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ আপুনি দিব লাগিব। আৰু চাওক, আবেদনৰ অন্তিম তাৰিখ হৈছে 24/1/2020। আৰু চাওক, একজামিনেশ্যন চেণ্টাৰ চাওক, একজামিনেশ্যন চেণ্টাৰটো অফিচিয়েল ৱেবছাইটত, ওদালগুৰি অফিচিয়েল ৱেবছাইটত আপুনি পাছত পাই যাব। আৰু চাওক, আবেদন কেনেকৈ কৰিব লাগিব, আবেদন যিহেতু ডাকযোগে কৰিব লাগিব, আবেদন ডাকযোগে কৰোঁতে আবেদনৰ ডাক ঠিকনা হৈছে দ্য চেয়াৰমেন ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি ওদালগুৰি, ওদালগুৰি কোড কেম্পাছ, পিন 784509, আছাম। আৰু চাওক, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। আৰু চাওক, এই গোটেই পোষ্টটি আৰু এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইটত লিখিত আকাৰে আছে, আমাৰ অফিচিয়েল ৱেবছাইটত এই অফিচিয়েল নটিফিকেশ্যন, অফিচিয়েল এডভাৰ্টাইজমেণ্ট আৰু এই গোটেই পোষ্টটি লিখিত আকাৰে আছে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিও এই গোটেই পোষ্টটি এবাৰ চেক কৰি চাব পাৰে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব। আপুনি এই পদটিৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰিব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক আৰু ভিডিঅ'টি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।